বিক্রম আপোনাৰ সৰলে পুনৰবাৰ আমি আহিছো যেতিয়া আপুনি উল্লেখ কৰিছে যে বৰপেটাত কিছু আগতিয়া কৰি দিয়া হৈছে অৰ্থাৎ 7 বজাৰ পৰা পাঠদান আৰম্ভ হৈছে আৰু 12 বজা ছুটিৰ সময়সীমা নিৰ্ধাৰণ কৰি দিয়া হৈছে গতিকে বৰপেটাৰ বিদ্যালয়সমূহত কৰ্তৃপক্ষ কি ব্যৱস্থা গ্ৰহণ কৰিছে ছাত্ৰ-ছাত্ৰীসকল আহিছেনে এই নতুন সময়সীমা নিৰ্ধাৰণ কৰি দিয়াৰ পাছত হয় হিমাশ্রী সাহক ইতিমধ্যে আমি উল্লেখ করছো আর উৎকট যেহেতু গরম পরিছিল এইকেইদিন তার বাবে যে রাজ্যত সকলতে পাঠদান কিছু আগতীয়াকৈ হৈছিল 7 বজাৰ পৰা আৰু বিশেষকৈ যদি চাব যায় নামনি অসমৰ বৰপেটা বজালি আৰু বঙাইগাঁৱত 7 বজাৰ পৰা পাঠদান আৰম্ভ হৈছিল আজিৰ পৰা যিহেতু এই নিয়ম ৰাজ্যৰ শিক্ষা বিভাগে ধৰি দিছিল আৰু সেই অনুযায়ী আজি এনেদৰে বৰপেটাৰ শিক্ষানুষ্ঠানসমূহত ছাত্ৰ ছাত্ৰীসকল আহিছে আৰু 7 বজাৰ পৰাই কিন্তু ইয়াতে পাঠদান আৰম্ভ হৈছে আৰু আমি এই মুহূৰ্তত উপস্থিত আছোঁ বৰপেটা বিদ্যাপীঠ হাই ছেকেণ্ডাৰী স্কুলত আৰু এই স্কুলখনৰ মই পৰিৱেশ দেখুৱাইছোঁ যিসমূহ ছাত্ৰ ছাত্ৰী আছে বা ইয়াৰে যি ক্লাছসমূহ আছে ক্লাছসমূহ ইতিমধ্যে ৰাতিপুৱা 7 বজাৰ পৰা আৰম্ভ হৈ গৈছে আৰু এনেদৰে ছাত্ৰ ছাত্ৰী বা শিক্ষক শিক্ষয়িত্ৰী ইয়াৰ যিসকল আছে তেওঁলোক আহিছে 7 বজাৰ পৰা পাঠদান আৰম্ভ হৈ গৈছে ছাত্ৰ আছে আমি মতামত ল'বলৈ চেষ্টা কৰিম আজি ৰাতিপুৱা 7 বজাৰ পৰাই তোমালোকৰ পাঠদান আৰম্ভ হৈছে 7 বজাৰ পৰা আহি ভাল হৈছে যাতে গৰমৰ কাৰণে আমাৰ আৰু যথেষ্ট গৰম পৰিছিল গৰমৰ কাৰণে 3টা বজালৈ স্কুলত থকাটো অলপ অসুবিধা হৈছিল টিউচন পাতি আৰু বহুত গৰমৰ কাৰণে গাঁও বেয়া লাগে সেইটোৰ কাৰণে ভাল হৈছে হয় আৰু এনেদৰে ছাত্ৰ ছাত্ৰীসকল কিন্তু আজি 7 বজাৰ পৰা উপস্থিত হোৱা বৰপেটাত দেখা গৈছে এগৰাকী শিক্ষক আছে মই তেওঁৰ পৰা ল'ম আপোনালোকৰ আজি বিদ্যালয়ত 7 বজাৰ পৰাই ক্লাছ আৰম্ভ হৈ গৈছে আৰু যিহেতু শিক্ষা বিভাগৰ এক নিৰ্দেশনা আছিল উৎকট গৰমৰ বাবে এই সিদ্ধান্ত লোৱা হৈছিল যে 7 বজাৰ পৰা 12 বজালৈ বৰপেটাত বিশেষকৈ বৰপেটা বজালিত আৰু আগতে পাঠদানসমূহ 9:30 বজাৰ পৰা 3 বজালৈ আছিল উৎকট গৰম যিহেতু 12 বজাৰ পিছত ক্লাছ যথেষ্ট অসুবিধা হয় ছাত্ৰ ছাত্ৰীৰ তাৰ পৰিপ্ৰেক্ষিতত এই সিদ্ধান্ত লৈছিল কি ক'ব আপুনি এই সিদ্ধান্তক লৈ আচ্ছা প্ৰথমতে মই ধন্যবাদ জনাইছোঁ এই পদক্ষেপ লোৱাৰ বাবে আমাৰ সন্মানীয় মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু আমাৰ মাননীয় শিক্ষামন্ত্ৰী ডাঙৰীয়াক যিহেতু আমাৰ এই 7 বজাৰ পৰা যিটো ক্লাছ আৰম্ভ কৰিছে আমাৰ শিক্ষকসকলৰ লগতে বেছিভাগ ছাত্ৰ ছাত্ৰীসকলেও বহুত মানে এই ক্ষেত্ৰত ভাল পাব কাৰণ উৎকট গৰমৰ বাবে আমি মানে ক্লাছ কৰিব নোৱাৰা প্লাছ কি হয় ছাত্ৰ ছাত্ৰীসকলে বহি থাকিব নোৱাৰে অসুস্থ হৈ যায় তো আমি পুৱাৰ ভাগৰ পৰা যদি ক্লাছটো আৰম্ভ কৰিব পাৰিছোঁ খুবেই ভাল পাইছোঁ আৰু আমাৰ ছাৰ বাইদেউসকলেও বহুত ভাল পাইছে কিয়নো যথেষ্ট মানে এই পৰিৱেশটো ভাল মানে পুৱাৰ ভাগত মানে ক্লাছটো কৰিব পাৰিলে বহুত ভাল হয় সুবিধা হয় ধন্যবাদ জনাইছোঁ মই আৰু শিক্ষকৰ মন্তব্য যিহেতু উৎকট গৰম এইদিন এইকেইদিন ৰাজ্যত উৎকট গৰম হৈছিল আৰু যাৰ বাবে যি ছাত্ৰ ছাত্ৰীসকল আছে বা শিক্ষক শিক্ষয়িত্ৰী আছিল তেওঁলোকৰ সুবিধাৰ্থে এই সিদ্ধান্ত লোৱাইছিল আৰু তেওঁলোকে এই সিদ্ধান্তক আদৰণি জনাইছে কিয়নো যিহেতু যথেষ্ট গৰম আমি উল্লেখ কৰিছোঁ আৰু 7 বজাৰ পৰা আজিৰ পৰা পাঠদান আৰম্ভ হৈছে মই বাইদেউ আছে বৰপেটা বিদ্যাপীঠ হাই ছেকেণ্ডাৰী বাইদেউ আছে বাইদেউ 7 বজাৰ পৰা আজি পাঠদান আৰম্ভ হৈছে উৎকট গৰমৰ বাবে এই সিদ্ধান্ত আচলতে লোৱা হৈছিল আৰু সমান্তৰালভাৱে বৰপেটাৰো কিন্তু প্ৰতিখন বিদ্যালয়তে আজি 7 বজাৰ পৰা আৰম্ভ হৈছে বিদ্যাপীঠতো 7 বজাৰ পৰা আৰম্ভ হৈছে কি ক'ব সিদ্ধান্ত কি কয় চৰকাৰৰ এই সিদ্ধান্তটোত আমি সকলোৱে সুখী আচলতে ক'বলৈ গ'লে ষ্টুডেণ্টবিলাকে বেছি ভাল পাইছে আৰু গৰম সেই ইয়াৰ আগতে গৰম যিমান বেছি গৰম আছিল সেই গৰমত তাৰমানে বহুত ষ্টুডেণ্ট আহে আহি পেটৰ বিষ বুলি কয় কিছুমানে মূৰৰ বিষ কয় গা বেয়া কয় জ্বৰ কয় গতিকে আজিৰ যিহেতুকে চৰকাৰে এই সিদ্ধান্তটো লৈছে এই সিদ্ধান্তটোত ষ্টুডেণ্টৰ লগতে আমিও সুখী যিহেতুকে ষ্টুডেণ্টৰ লগত আমি জড়িত লগতে ND24 কৰ্মীসকলকো এই সুযোগ দিয়াৰ কাৰণে মই ধন্যবাদ জনাইছোঁ মই বাইদেউক ধন্যবাদ জনাইছোঁ আৰু চাওক বাইদেউগৰাকীয়ে উল্লেখ কৰিছে যিহেতু উৎকট গৰম পৰিছিল যাৰ বাবে কিন্তু যথেষ্ট ছাত্ৰ ছাত্ৰীৰ হিমাশ্ৰী গা বেয়া হয় বা ক্লাছডান চলি থকা টাইমতে তেওঁলোকে অসুস্থ হৈ পৰে যিহেতু উৎকট গৰম আছিল আৰু ন বজাৰ পৰা পূৰ্বৰ যি পাঠদান কাৰ্যসূচী আছিল 9 বজাৰ পৰা 3 বজালৈ আছিল আৰু 12 বজাৰ পিছত যিহেতু সূৰ্যৰ তাপ যথেষ্ট বৃদ্ধি পায় তেনেস্থলত যথেষ্ট ছাত্ৰ ছাত্ৰীৰ অসুবিধা হৈছিল আৰু তেনেস্থলত যি আচলতে সিদ্ধান্ত সকলোৱে আদৰণি জনাইছে আৰু মই যিহেতু বৰপেটা বিদ্যাপীঠ হাই ছেকেণ্ডাৰী স্কুলত উপস্থিত আছোঁ ইয়াৰ শিক্ষয়িত্ৰীসকল আছে তেওঁলোকে এই সিদ্ধান্ত কিদৰে লয় আমি মতামত ল'বলৈ চেষ্টা কৰিম বাইদেউ চৰকাৰৰ যি সিদ্ধান্ত কি ক'ব 7 বজাৰ পৰা আজি পাঠদান আৰম্ভ হৈছে আপোনালোকে 7 বজাতে আহিছে ছাত্ৰ ছাত্ৰীসকলো আহিছে কি ক'ব ল'ৰা ছোৱালীখিনি ভালে পাইছে তিহঁতো আজি বহুতখিনি উপস্থিত আছে
কিছু অসুবিধা হলেও আর উপায়তো নাই আর সময়ের লগত মিলাব লাগিব আপোনালোকৰ যেতিয়া শিক্ষক ৰাতিপুৱা আহিছে আপোনালোকৰ যি সিদ্ধান্ত আসলতে উৎকট গৰম গৰমৰ বাবে আপোনালোকৰ নিশ্চয়কৈ এই সিদ্ধান্তত সুবিধা হৈছে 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 সুবিধা বহুখিনি ভালে লাগিছে আৰু যি নহওক ল'ৰা ছোৱালীখিনিও ভালে পাইছে আৰু আমাৰো বেয়া হোৱা নাই যিহেতু উৎকট গৰমৰ পৰা কিছু হ'লেও ৰেহাই হৈছে আমাৰো নিশ্চিতভাৱে হিমাশ্ৰী চাওক সেয়াই সকলোৱে কৈছে কি ছাত্ৰ ছাত্ৰী শিক্ষয়ত্ৰী শিক্ষক বা সকলোৱে সেই কথাকে উল্লেখ কৰিছে যে উৎকট গৰম আৰু গৰমৰ বাবে আচলতে যি সিদ্ধান্ত সিদ্ধান্তক এই আদৰণি জনাইছে কিয়নো আমি উল্লেখ কৰিছোঁ যে পূৰ্বৰ যি ক্লাছদান আচলতে হয় বিক্ৰম আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ বিদ্যালয়ৰ পৰা আমাক পৰিৱেশ দেখুৱাৰ বাবে এনেদৰে সকলোৱে আচলতে এই বিষয়টোক বা এই সিদ্ধান্তক আদৰণি জনাইছে কাৰণ উৎকট গৰমৰ বাবে দুপৰীয়াৰ সময়ছোৱাত যথেষ্ট অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয় ছাত্ৰ ছাত্ৰীসকল একাংশ ছাত্ৰ ছাত্ৰী অসুস্থ হৈ পৰাও দেখিবলৈ পোৱা গৈছে গতিকে তাৰ পৰিত্ৰাণ হিচাপে যিহেতু সময়সীমা নিৰ্ধাৰণ কৰি দিয়া হৈছে আগুৱাই দিয়া হৈছে সময়সূচী এই সিদ্ধান্তত দৰাচলতে সন্তুষ্ট হৈছে ছাত্ৰ ছাত্ৰীৰ লগতে শিক্ষকসকলো আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দল।